এতিয়া আমি খবৰ পোৱা মতে যোৱা ৰাতিয়ে হাতীজাক নদী এইপাৰ হৈ পেলাই আপোনাৰ নতুন মাটি ছাইডে গুচি গ'ল। তাৰপৰা ৰাইজে খেদা খেদি কৰি আনি গৰঙা দলঙৰ কাষেদি আহি আৱঘাটত এতিয়া নদীখন পাৰ হৈ গৈছে, ধনশিৰি নদী পাৰ হৈছে। গঁড় অৱস্থান কৰিছিলে প্ৰায় 50জনমান, আমিতো আৰু ওচৰৰ পৰা গণতি কৰিব পৰা নাই, তেওঁ আনুমানিক 50জনৰ ভিতৰত হ'ব বুলি ভাবিছোঁ আৰু। কথা হৈছে কি, এতিয়া ৰাইজৰ ধান খেতি আছে, সিফালে ধৰক নদী সিপাৰে ৰাইজে ধান খেতি কৰিবই নোৱাৰিলে হাতীৰ উপদ্ৰৱৰ কাৰণে। এতিয়া এইপাৰে ৰাইজে খেতি কৰিছে, এতিয়া হাতীৰ পৰা মানে এতিয়া ইয়ে ধান দাব পাৰিব যে নোৱাৰে, পাৰিবনে নোৱাৰে সেইটো এতিয়া আশা ক্ষীণ হৈ পৰিছে। কাৰণ এতিয়া পানী ইমান বেছি থকা অৱস্থাতে হাতী পাৰ হৈ আহিছে, পানী যেতিয়া কমি যাব তেতিয়াতো অতি সোনকালে খুব কম সময়ৰ মূৰে মূৰে ধৰক হাতীবিলাক আহিব। গতিকে ইয়াৰ এটা উচিত ব্যৱস্থা কৰিবৰ কাৰণে আমি মানে বন বিভাগক আমি অনুৰোধ জনাইছোঁ আপোনালোকৰ জৰিয়তে, যাতে অকণমান হাতীখিনি এটা সু ব্যৱস্থা কৰে, যাতে নদী এইপাৰ হৈ নাহে। কাৰণ সিপাৰেতো খেতি নকৰিলে, সিপাৰে ৰাইজে খেতিখিনি নষ্ট হ'লেই, কিন্তু এইপাৰ ৰাইজেও যাতে খেতিখিনি নষ্ট নহওক তাৰ কাৰণে মই বন বিভাগক মানে ইয়াৰ কাৰণে এটা অনুৰোধ জনাইছোঁ। ৰাইজে খেদিছে, আমি বন বিভাগক খবৰ দিছোঁ, তেখেতসকল আহিবলৈ ওলাইছে আমি খবৰ পোৱা মতে, কিন্তু তেখেতসকল পোৱাহি নাই, ৰাইজেহে এতিয়া হাতীখিনি ইপাৰ কৰি খেদিছে। এতিয়া আমি খবৰ পোৱা মতে যোৱা ৰাতিয়ে হাতীজাক নদী এইপাৰ হৈ পেলাই আপোনাৰ নতুন মাটি ছাইডে গুচি গ'ল। তাৰপৰা ৰাইজে খেদা খেদি কৰি আনি গৰঙা দলঙৰ কাষেদি আহি আৱঘাটত এতিয়া নদীখন পাৰ হৈ গৈছে, ধনশিৰি নদী পাৰ হৈছে। গঁড় অৱস্থান কৰিছিলে প্ৰায় 50জনমান, আমিতো আৰু ওচৰৰ পৰা গণতি কৰিব পৰা নাই, তেওঁ আনুমানিক 50জনৰ ভিতৰত হ'ব বুলি ভাবিছোঁ আৰু। কথা হৈছে কি, এতিয়া ৰাইজৰ ধান খেতি আছে, সিফালে ধৰক নদী সিপাৰে ৰাইজে ধান খেতি কৰিবই নোৱাৰিলে হাতীৰ উপদ্ৰৱৰ কাৰণে। এতিয়া এইপাৰে ৰাইজে খেতি কৰিছে, এতিয়া হাতীৰ পৰা মানে এতিয়া ইয়ে ধান দাব পাৰিব যে নোৱাৰে, পাৰিবনে নোৱাৰে সেইটো এতিয়া আশা ক্ষীণ হৈ পৰিছে। কাৰণ এতিয়া পানী ইমান বেছি থকা অৱস্থাতে হাতী পাৰ হৈ আহিছে, পানী যেতিয়া কমি যাব তেতিয়াতো অতি সোনকালে খুব কম সময়ৰ মূৰে মূৰে ধৰক হাতীবিলাক আহিব। গতিকে ইয়াৰ এটা উচিত ব্যৱস্থা কৰিবৰ কাৰণে আমি মানে বন বিভাগক আমি অনুৰোধ জনাইছোঁ আপোনালোকৰ জৰিয়তে, যাতে অকণমান হাতীখিনি এটা সু ব্যৱস্থা কৰে, যাতে নদী এইপাৰ হৈ নাহে। কাৰণ সিপাৰেতো খেতি নকৰিলে, সিপাৰে ৰাইজে খেতিখিনি নষ্ট হ'লেই, কিন্তু এইপাৰ ৰাইজেও যাতে খেতিখিনি নষ্ট নহওক তাৰ কাৰণে মই বন বিভাগক মানে ইয়াৰ কাৰণে এটা অনুৰোধ জনাইছোঁ। ৰাইজে খেদিছে, আমি বন বিভাগক খবৰ দিছোঁ, তেখেতসকল আহিবলৈ ওলাইছে আমি খবৰ পোৱা মতে, কিন্তু তেখেতসকল পোৱাহি নাই, ৰাইজেহে এতিয়া হাতীখিনি ইপাৰ কৰি খেদিছে।